আজি অকণমান ইভিনিঙত ওলাই আহিছিলোঁ মাৰ্কেটলৈ আৰু যিহেতু কাইলৈ শিৱাংশু বাৰ্থডে' গতিকে ভাবিলোঁ এটা কেক লৈ যাম ৰাতি কাটিবলৈ এইফালে আহি পায়েই চাইছোঁ ইমানটা কেক নাই যিহেতু ইভিনিঙত আহিছিলোঁ তাৰে এইফালে এটা চালোঁ সেইটো অলপ ভাল লাগিলে আৰু সেইটোকে লৈ ল'লোঁ আৰু সেইটোকে পেক কৰাই মই এতিয়া ওলাই গ'লোঁ অকণমান বজাৰ ফালে যিহেতু কিবা এটা ল'ব আছে শিৱাংশু কাৰণে কাইলৈ বাৰ্থডে' গিফ্ট বুলি আৰু তিনিচুকীয়া যাবলৈতো সময় নহ'ল এইফালে চাবতে সোমাই মই ছুৱেট চাৰ্ট চাই আছিলোঁ তাৰ কাৰণে চ' আৰু চাই থাকোঁতে এইফালে শ্বল এটা বহুত বেছি ভাল লাগিলে মাৰ কাৰণে বুলি লৈ ললোঁ এইখিনি লৈয়ে মই এতিয়া দাদাজনক ইয়াত বাই বাই বুলি কৈ বেলেঞ্চ কেইটামান ল'ব আছিলে যিহেতু এইফালে ইয়াতে বাৰ্থডেৰ কিছুমান বস্তু পোৱা যায় চ' কেইটামান ল'লোঁ আৰু এইফালে টুপি কেইটামানো ল'লোঁ আৰু লৈ আমি এইফালে ডিনাৰ কৰিবলৈ বুলি কুন্দন ধাবালৈ আহিলোঁ চাবুৱাতে আছে যিহেতু চ' এইফালে আমি বহিলোঁ ঠাণ্ডাও লাগিছিলে যিহেতু দাদা এজনে ক'লে তাতে জুই জ্বলি আছে তাতে চাহ কফি খাই লোৱা বুলি চ' মই কফি খালোঁ আৰু চানে চাহ খালে যিহেতু মই গাখীৰ চাহ নাখাওঁ আৰু এইফালে আমি এনেকৈ মানে ঘৰৰ নিচিনা ফিল আহি যায় আৰু এনেকৈ জুই চলি আছে আৰু যিহেতু ঠাণ্ডা যিহেতু ডিচেম্বৰৰ মাহ চ' চ' বহুত বেছি ভাল লাগিলে এনেকৈ সময় কটাই আৰু এইফালে মই কিবাকিবি কৰি আছো মোবাইলত আৰু এইফালে ইমানতে আমাৰ খানাটো আহি গ'ল শশানে মোক ক'লে খাই লোৱা বুলি মই এনেই ৰিল চাই আছিলোঁ মোবাইলত আৰু এইফালে যিহেতু খানাটো আহি গ'ল আৰু গৰমে গৰমে মানে খাবলৈ বহুত বেছি ভাল লাগে ঠাণ্ডা দিনত চ' এনেকৈ মই চিধা উলিয়াই মানে একদম খাব লাগি গ'লোঁ আৰু দেখিছে ৰুটি মাংস পনীৰ গোটেইখিনি লৈ লৈছোঁ আৰু যিহেতু সদায় এনেকৈ মানে ঘৰৰ খানা খাই খাই মানে বৰিং লাগি যায় চ' মই এনেকৈ মানে ওলাই গ'লে ক'ৰবাত মানে খোৱাতে একদম লাগি থাকোঁ আৰু এইফালে খাই বৈ মেলি অকণমান বহিলোঁ বাহিৰতে অকণমান ৰীল দুটামানো বনালোঁ যিহেতু জানেই ৰীল নবনালে মই একদম মানে থাকিব নোৱাৰোঁ আৰু মানে জানো কেলৈ ৰিলটো বনাই খুব বেছি ভাল লাগে আৰু এইফালে এতিয়া বিল চিল দি আমি ওলাই গ'লোঁ যিহেতু ঘৰ যাব লাগিব আৰু আজি ভিডিঅ'টো মই ইয়াতে এড কৰিছোঁ সোনকালে লগ পাম নেক্সট এটি ভিডিঅ'ত বা পাই